ভিউয়ার্স এটা নিশা 10 বাজিছে ফাইনালি সেই দিনটো আহি পৰিল টাইটেল চাই নিশ্চয় আপোনালোকে গম পাইছে আমি ক'ত যাব ওলাইছো এতিয়া আমাৰ পেকিং আৰম্ভ হৈ আছে ৰাতিপুৱা যিমান পাৰো সোনকালে ওলাম 4টাৰ পৰা 4:30টাৰ ভিতৰত আমি ইয়াৰ পৰা যাত্ৰা আৰম্ভ কৰিম গতিকে মোৰ ভিডিঅ'টো এনলৈকে চাই থাকিব যদি ভাল লাগে নিশ্চয় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যিসকল নতুন তেওঁলোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব So viewers, finally আমি আহি পাইছো নিমতি নামৰ ঠাইত পশ্চিম বংগত ঘৰৰ পৰা ইয়ালৈকে আহি পাওঁতে সময় ল'লে 2.5 hours গতিকে এতিয়া আমি ব্ৰেকফাষ্ট পুৰি আৰু সবজি অৰ্ডাৰ কৰিছো কিছু খাই অলপ দেহত শক্তি গোটাই লওঁ হয় নে নহয় পেট পূজা অৱশেষত পাহাৰৰ পৰা নিগৰি বৈ অহা জলঢকা নদীৰ পাৰত মই আছো কেনেকুৱা লাগিছে ইয়াৰ দৃশ্যৰাজি অতিকৈ মনোৰম বনভোজস্থলী জলঢকা বৰুণ দেৱতা ৰুষ্ট হোৱা যেন পালোঁ অৱশ্যে এজাক বৰষুণৰ খুবেই প্ৰয়োজন আছিল কিয়নো গছ গছনিবোৰত ধূলি মাকতি আৱৰি ধৰিছিলে নিশ্চয় চাফা হ'ব আৰু দেখিবলৈ অতি সুন্দৰ হৈ আছে এয়া দুপৰীয়া আহাৰৰ বাবে আমি এখন বাটৰ কাষৰ ৰেষ্টুৰেণ্টত আহি পৰিছোঁ কি সিদ্ধাৰ্থ কি ষ্টাইল So, finally, পেট দেৱতা সন্তুষ্ট কৰাৰ কাৰণে গৰম গৰম কি মাটি দালি নেকি মাটি দালি আৰু কুকুৰাৰ মঙহ ঠিক আছে ভোক লাগিছিল না নাই চিদাত কুনাল লাগিছিল অলপ হা পুৰা লাগিছে পুৰা ঠাণ্ডা কেনেকুৱা ঠাণ্ডাহে লাগি আছে ঠাণ্ডাত গৰম গৰম মুৰ্গীৰ জলেৰে
यहाँबाट कति किलोमिटर हुन्छ कति किलोमिटर हुन्छ यहाँबाट ग्याङटक 65 डेढ 2 घन्टा लाग्छ होइन सो भिउअर्स फाइनली আমি আহি পাইছোঁ এতিয়া মলি ইয়াৰ পৰা डेढ 2 ঘণ্টাৰ বাট য'তে ৰাতি তাতে কাটি ঠিক আছে ইয়াৰ এই ধৰণে যদি বৰষুণ দি থাকে তেতিয়াহ'লে ইয়াতে থাকিম আৰু নেকি সো ভিউয়াৰ চাওক সূৰ্য দেৱতা ঠিকে আছে কিন্তু বৰষুণ নিগৰি নিগৰি চাওক সম্পূৰ্ণ তিতিবুৰি বেহাল অবস্থা খারাপ বিরাট টান সঁচাকৈ বহুত পৰিষ্কাৰ চহৰ ছিকিমৰ পৰা গোটেই ভাৰতবৰ্ষই শিকিবলগীয়া বহু আছে ৰাজ্যখনক অৰ্গেনিক ৰাজ্য বুলি কোৱা হয় আৰু গেংটক অতি ধুনীয়া এখন চহৰ ৰাস্তাৰ কোনো ঠাইত কাগজ বা প্লাষ্টিকৰ টুকুৰা দেখিবলৈ পোৱা নাযায় আৰু ইয়াত দীঘল টেক্সি বা জীপ এইবোৰৰ ভিতৰত যেতিয়া অইন ঠাইৰ পৰা মানুহ আহে পৰ্যটক হিচাপে তেওঁলোকক এখন এখন কৰি প্লাষ্টিক দিয়া হয় কলা প্লাষ্টিক যাতে খোৱা বস্তু চিপছৰ পেকেট বিস্কুটৰ পেকেটবোৰ যাতে দলিয়াই নেপেলায় সেই প্লাষ্টিকৰ ভিতৰতে ভৰাই পিছত ডাষ্টবিনত পেলাই দিয়ে আজি বতৰ ৰাতিপুৱাৰ পৰা হেনো চিপচিপাই বৰষুণ দি থকাৰ কাৰণে খুব ঠাণ্ডা পৰিছে হাত একেবাৰে যথ হেণ্ডগ্লোভছ লগোৱাৰ মানেই নাই হেণ্ডগ্লোভছ ভিজি যোৱাৰ বাবে বেছিকৈ আঙুলিবোৰ দুখ পোৱা অনুভৱ হৈছে যেতিয়া হোটেল পাওঁ হোটেলত গৈ ভিজা কাপোৰবোৰ খুলি নতুন কাপোৰ পৰিধান কৰিলেহে দেহত কিছু তাপ আহিব আৰু শক্তি পাম মই ইয়াৰ আহোঁতে হোটেল বিচাৰি পাওঁতে বহুত কষ্ট হৈছিলে পাৰ্কিং ঠাই হোটেল বুক কৰিব লাগে আৰু কিবা কাৰণে ৰাস্তাত জাম লাগি যায় মহাত্মা গান্ধী ষ্টেচু এম জি মাৰ্ক ফাইনেলি আমি এম জি মাৰ্ক পালোঁ চ' ভিউৱাৰ্ছ আমাৰ বাইকসমূহ পাৰ্কিঙত ৰাখি অহাকালি ৰাতিপুৱা 12 ঘণ্টাৰ কাৰণে পাৰ্কিঙত ৰখা হ'ল এতিয়া এটা ৰুম ল'ব লাগে বাছ আৰাম কৰিব লাগে দিয়া মোক এতিয়ালৈকে পচন্দৰ হোটেল চকুত পৰা নাই কাৰ্মা ফাইনেলি কি ৰুম পাওঁ চাওঁ পাওঁ নে নাপাওঁ চেক ইন নিৰাশ কোনো রুম নাই বেটে না ভাই বাবু মসাই রেস্টুরেন্ট
A few moments later. ফাইনেলি ভিউৱাৰ্ছ ঠিক ঠাক ৰুমেই পালোঁ 1000 টকা কৰি দুটা ৰুম লোৱা হ'ল ওপৰত ভতিজা ল'ৰা আৰু ভাগিন থাকিব তলত আমি বাপেক পুতেক এতিয়া চাহৰ জুতি লৈছোঁ এটা কথা আপোনালোকক ক'বই লাগিব যিমান মনত আশা লৈ ইয়ালৈ আহিছিলোঁ এক প্ৰকাৰ পণ্ড বুলি ক'ব পাৰি আমি কোনো ইনফৰ্মেশ্যন লৈ অহা নাছিলোঁ গুৰুডংবাৰ যাম বুলি ভাবিছিলোঁ সেয়াও বন্ধ পেলিং যাম বুলি কৈছে সেয়াও বন্ধ য়মথাম ভেলী টোটেলি বন্ধ এয়া হেনো ছিজন নহয় ফাগুন মাহত ছিজন নহয় মই প্ৰথমবাৰৰ পৰা শুনিলোঁ অৱশ্যে আজি ইয়াত আহি গম পালোঁ বতৰে বিধি পথালি দিলেই গোটেই দিনটো পানীত ভিজি এয়া কাপোৰবোৰ শুকোৱা ঠাইও নাই য'তে ত'তে পেলাই থৈ দিছোঁ এতিয়া আমাৰ ডেষ্টিনেশ্যন কি হ'ব অহাকালি ৰাতিপুৱা ভাবিম চ' ভিউৱাৰ্ছ চাই থাকিব নিশ্চয় ভাল ঠাইত লৈ যাম আপোনালোকক দেখুৱাই থাকিম মোৰ ভিডিঅ'বোৰ চাই থাকিব আজিৰ ভিডিঅ'টো ইয়ামানতে এণ্ড কৰিলোঁ কথাবোৰ লাগি লাগি গৈছে ঠাণ্ডাত এতিয়া বুকুৰ মাজত ঠাণ্ডা আছেই গতিকে ভিডিঅ'বোৰ চাই থাকিব